যিজন ল'ৰাই বাৰে বাৰে এজনী ছোৱালীক আই লাভ ইউ কৈ থাকিব পাৰে, সেই ল'ৰাজনে একচুৱেলি কাৰোবাক ভাল পাব পাৰেনে? আচলতে সেই ল'ৰাজনে ভাল পোৱা এতিয়ালৈকে বুজিয়ে পোৱা নাই। তেওঁ কমিটমেণ্ট দিবই নোৱাৰে, তেওঁ এজনী ছোৱালীৰ সৈতে থাকিবই নোৱাৰে। সি কাকোৱে ভাল নাপায়, সি অকল এই ভাল পোৱাটোক ভাল পায়। ভাল পোৱাৰ যিখিনি ফিলিংছ, যিখিনি অভিজ্ঞতা, যিখিনি এক্সাইটমেণ্ট, যিখিনি ইমোশ্যনছ, সেইখিনি ভাল পায়। সি এজন ব্যক্তিক ভাল নাপায়। হি লাভছ দ্য ফেক্ট দেট হি ইজ ইন লাভ, বাট হি ইজ নট ইন লাভ উইথ এনিবডি।